মই বৰ শান্ত ঐশ্বৰ্যৰ শান্ত এতিয়া দুখ নাই যিখিনি কষ্ট কৰিছিলোঁ সৰুকালৰ পৰা একেবাৰে সৰুকালৰ পৰা 3 বছৰৰ পৰা মই দেশৰ কাম কৰা মানুহ এই এইটো কি কয় অকণ অকণ ল'ৰা ছোৱালী আমি একো নাজানো হাততে তাকুৰি লৈ সূতা কাটোঁ এইবুলি আমি এমুঠি দিয়ে বেছি দিয়ে তেনে দিয়ে আমি কংগ্ৰেছৰ হেৰিয়ালৈ পঠিয়াইছিলোঁ ইয়াৰ পৰা তেতিয়াৰ পৰা সেই একেধাৰাই কাম কৰি গৈ আছোঁ মোৰ ঘৰৰ কামো কোনো কৰা নহয় মোৰ ঘৰৰ নহয় সকলোৰে ওপৰত মোৰ চকু তাৰ আছিলে কোনোবাই ক'ৰবাত কষ্ট পাইছে তাৰো চকু ৰৈছে আৰু যি পাৰিছোঁ সহায় সহযোগ কৰিছোঁ মই নিজতকৈ আনৰ ওপৰতহে চকু বেছি আপোনভাৱে জগত ভাত এইটো জগত ভাল জগত ভাল এইটো ঠিক কথা কিন্তু মই তাতোকৈ আপোন মোৰ যিসকল কৰ্মী পাইছিলোঁ লগ সেইসকলক মই নথৈ আনন্দ পাইছোঁ তেওঁলোকক আজি লগ পাই কাৰণ তেখেতসকল সকলোৰে অধিকাৰী সকলোৰে অধিকাৰ মোৰ ওপৰত আছে সেইকাৰণে মই আনন্দিত যে বিপথে যাব পৰা লগা হোৱা নাই আজি তেখেতে 100 বছৰ পাৰ কৰি 101 বছৰত ভৰি দিলে তেখেতে চামগুৰিত যিখিনি কাম কৰি থৈ গ'ল সঁচাই মানে ক'বলগীয়া কাৰণ আমাৰ কৃষ্টি বিকাশ কেন্দ্ৰৰ তেখেত পৃষ্ঠপোষকতা আছিল তেখেত সভাপতি হিচাপে বহুদিন কাৰ্যভাৰ গ্ৰহণ কৰিছিল আৰু তেখেতৰ জৰিয়তে আমাৰ সামগ্ৰী কৃষ্টি বিকাশ কেন্দ্ৰ শংকৰদেৱ সংঘৰ কৃষ্টি বিকাশ কেন্দ্ৰত তেওঁ সভাপতি হৈ আছিল তেখেতলৈ মই শতকোটি প্ৰণাম তেখেতে আজি যে 100 বছৰ পাৰ কৰিলে তাৰ বাবে তেখেতক ওচৰত মই চিৰকৃতজ্ঞ হয় আজি সকলোৱে চামগুৰিত এতিয়া বৰ্তমান তেখেতেই মানে প্ৰথম 100 বছৰ পাৰ কৰিছে সেইবাবে আজি সকলো ৰাইজ আহি একত্ৰিত হৈ তেখেতক আজি মাল্য প্ৰদান কৰিছে আৰু তেখেতৰ সুস্বাস্থ্য কামনা কৰি সকলো ৰাইজে তেখেতক আশীৰ্বাদ কৰিছে ককাই আজি 100 বৰ্ষ পাৰ কৰিলে এই আপাহতে চামগুৰি কনিষ্ঠ মহাবিদ্যালয় পৰিয়াল আমাৰ পৰিয়ালৰ পৰা ককালৈ আমি শুভেচ্ছা জ্ঞাপন কৰিলোঁ ককাই যিদৰে চামগুৰিখন আগবঢ়াই নিয়াত তেখেতৰ যিখন সপোন আছিল সেই সপোন যাতে বাস্তৱায়িত হওক তেখেতে আৰু যাতে ভাল কাম কৰিবলৈ আমাক যাতে ভাল ভাল কাম কৰিবলৈ অনুপ্ৰাণিত কৰি যাওক ককালৈ সেই চেগতে আমি সেৱা আগবঢ়ালোঁ ককাই বটবৃক্ষৰ দৰে যিদৰে পৰিয়ালটোৰ লগতে চামগুৰিখনক চাহ দি গৈছিল সেই চাহ যাতে সকলোৱে চামগুৰি সমাজ ব্যৱস্থাটোত তেখেতক কেইদৰে আগবঢ়াই গৈছিল সেই সকলোৱে জানে তেখেতৰ দীৰ্ঘায়ু কামনা কৰিলোঁ তাৰে কামনা ধন্যবাদ অনুষ্ঠানপিয়াকৈ তেখেত আমি কনিষ্ঠ মহাবিদ্যালয় যিহেতু ককা কনিষ্ঠ মহাবিদ্যালয়খনেই হওক চামগুৰি মহাবিদ্যালয়ৰ লগতে ভাবিছে এনেদৰে যিকোনো অনুষ্ঠান প্ৰতিষ্ঠানত তেখেতে ওতঃপ্ৰোতভাৱে বিশেষকৈ মহাবিদ্যালয় আমাৰ পৰিয়ালৰ লগত তেখেত ওতঃপ্ৰোতভাৱে জড়িত সেই মহাবিদ্যালয় ছাত্ৰ ছাত্ৰীসকল আহিছে আমাৰ পৰিয়ালৰ লোক আছে বিভিন্ন শংকৰদেৱ সংঘৰ ব্যক্তিসকল আছে বিভিন্ন গাঁৱৰ জ্যেষ্ঠসকল আছে সকলোৱে আহি পেলাই তেখেতক অনুষ্ঠিত মই যিমানখিনি পাৰোঁ তেখেতলৈ সেৱা আগবঢ়াইছোঁ মৰম আগবঢ়াইছোঁ এই আপাহতে